ম্যাগডালেনা এণ্ডাৰছন সুইডেনৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী ম্যাগডালেনা এণ্ডাৰছন শেহতীয়াকৈ যোৱা বুধবাৰে তেওঁক নিযুক্ত কৰা হৈছিল সুইডেনৰ প্ৰধানমন্ত্ৰী হিচাপে কিন্তু নিযুক্তিৰ মাত্ৰ কিছু ঘণ্টাৰ পাছতেই প্ৰধানমন্ত্ৰী পদৰ পৰা তেওঁক পদত্যাগ কৰাৰ কথা ঘোষণা কৰে কিন্তু কিয় তেওঁ এনে সিদ্ধান্ত গ্ৰহণ কৰিলে চাওহকাজিৰ দেশ দুনিয়াত পঁচিছ নৱেম্বৰ অৰ্থাৎ বৃহস্পতিবাৰে ছুইডেনৰ নৱনিযুক্ত তথা প্ৰথম মহিলা প্ৰধানমন্ত্ৰী ম্যাগডালেনা এণ্ডাৰছনে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ কথা ঘোষণা কৰে উল্লেখযোগ্য যে তেওঁক ষ্টিফেন লোফবেনৰ ঠাইত প্ৰধানমন্ত্ৰী হিচাপে নিযুক্ত কৰা হৈছিল কাৰণ ষ্টিফেন লোফবেনে কিছুদিন পূৰ্বেই দেশৰ প্ৰধানমন্ত্ৰী পদ আৰু ছ'চিয়েল ডেমক্ৰেট পাৰ্টীৰ নেতা হিচাপে পদত্যাগ কৰিছিল কিন্তু যোৱা বুধবাৰ অৰ্থাৎ চৌব্বিছ নৱেম্বৰত নিযুক্ত হোৱা প্ৰধানমন্ত্ৰী ম্যাগডালেনা এদিন সম্পূৰ্ণ নহওঁতেই মাত্ৰ কেইঘণ্টামানৰ পাছতেই পদত্যাগ কৰা ঘটনাই সকলোকে আচৰিত কৰি তুলিছে প্ৰশ্ন উত্থাপন হৈছে ছুইডেনৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰীগৰাকীয়ে এনে সিদ্ধান্ত গ্ৰহণ কৰিলে কিয় উল্লেখযোগ্য যে যোৱা বুধবাৰে ছুইডেনৰ আধিকাৰিক টুইটাৰ একাউণ্টৰ পৰা এটা টুইটত কোৱা হয় যে এণ্ডাৰছনে সম্পূৰ্ণৰূপে কাৰ্যালয়ত অহাৰ পূৰ্বেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কাৰণ তেওঁৰ ৰজাৰ সৈতে কোনো পৰামৰ্শ লোৱা নাছিল তদুপৰি ম্যাগডালেনা প্ৰধানমন্ত্ৰী হিচাপে নিযুক্ত হোৱাৰ সময়তে ছ'চিয়েল ডেমক্ৰেট পাৰ্টীৰ সৈতে গ্ৰীণ পাৰ্টীয়ে ৰাজনৈতিক মিত্ৰতা ভংগ কৰে তদুপৰি নতুন চৰকাৰে প্ৰস্তুত কৰা বাজেট পাছ নোহোৱাৰ লগতে বিপক্ষে প্ৰদান কৰা বাজেটৰ ওপৰত মতদান কৰা ঘটনাই অশান্ত কৰি তোলে ৰাষ্ট্ৰপতি ম্যাগডালেনা এণ্ডাৰছনক সেয়েহে অনুমান কৰা হৈছে যে এইবোৰ কাৰণতেই প্ৰধানমন্ত্ৰী ম্যাগডালেনা এণ্ডাৰছনে এদিন নহওঁতেই প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এণ্ডাৰছনে এই ক্ষেত্ৰত মন্তব্য দি কয় যে মই স্পীকাৰ মহোদয়ৰ সৈতে ইতিমধ্যেই নিজৰ পদৰ পৰা অব্যাহতি লোৱাৰ কথা পাতিছোঁ তেওঁ লগতে কয় যে তেওঁক এটা দলৰ নেতা হিচাপে পুনৰ প্ৰধানমন্ত্ৰী হোৱাৰ আশা আছে ছ'চিয়েল ডেমক্ৰেটৰ সদস্যগৰাকীয়ে বুধবাৰে কয় যে এক সাংবিধানিক প্ৰথা অনুসৰি যেতিয়া এটা দলৰ চৰকাৰে চৰকাৰ ত্যাগ কৰে তেন্তে মিত্ৰ দলেও চৰকাৰৰ পৰা পদত্যাগ কৰিব লাগে মই এনে এখন চৰকাৰৰ নেতৃত্ব দিব নোৱাৰোঁ যাৰ বৈধতাৰ ওপৰত প্ৰশ্ন উত্থাপন হয় উল্লেখযোগ্য যে ছুইডেনত মহিলাসকলক ভোট প্ৰদানৰ অধিকাৰ দিয়াৰ এশ বছৰ পাছত চৌৱন্ন বছৰীয়া ছ'চিয়েল ডেমক্ৰেটৰ নেত্ৰী ম্যাগডালেনা এণ্ডাৰছনক প্ৰধানমন্ত্ৰী হিচাপে নিযুক্ত কৰা হৈছিল আৰু ইয়াৰ লগতে দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান দেশ দুনিয়াৰ পৰা মই ৰাজশ্ৰীয়ে বিদায় লৈছোঁ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট